চাওক রাজ্যের শিক্ষাখণ্ডত আকৌ এটা দুর্ভাগ্যজনক খবর ইতিমধ্যে উলাইছে আর এই খবরটি হয়েছে প্রায় ৩৩খনকৈ উচ্চতর মাধ্যমিক বিদ্যালয়ের অপ্রাদেশিকৃত উচ্চতর মাধ্যমিক বিদ্যালয় প্রায় বন্ধ হওয়ার দিকত যদিও বিভাগেরপরা আসলে লিখিত নির্দেশনা নাই কিন্তু আজির তারিখত ইতিমধ্যে সকল জ্ঞাত যে উচ্চতর মাধ্যমিকর পরীক্ষার ফলাফলই হোক বা হাইস্কুল শিক্ষান্ত পরীক্ষার ফলাফলই হোক ইতিমধ্যে ঘোষণা করেছে আর ছাত্র ছাত্রী সকলে ইতিমধ্যে সকল প্রতিষ্ঠান ইতিমধ্যে তেওঁলোকে নাম ভর্তি করবর কারণে এডমিশন লবর কারণে সকলে যুঁজ আচলাইছে আর সকল সেই কথা অবগত হয়েছে কিন্তু অতি দুর্ভাগ্যজনক কথা যে এইবার যসলতে অপ্রাদেশিকৃত মই আকৌ কৈছো যে অসমৰ প্ৰায় ৩৩খনকৈ অপ্ৰাদেশিকৃত উচ্চতৰ মাধ্যমিক বিদ্যালয় সেই বিদ্যালয়ত একাদশ শ্ৰেণীত নামভৰ্তিৰ কাৰণে যিটো আচলতে পৰ্টেল ব্যৱহাৰ কৰিছে অসম চৰকাৰে শিক্ষা বিভাগে দৰ্শন বুলি যিটো পৰ্টেল সেই পৰ্টেলটো ইতিমধ্যে এইসমূহ বিদ্যালয়ক তেওঁলোকে প্ৰদান কৰা নাই তাৰ যিটো অথৰিটি সেই অথৰিটি প্ৰদান কৰা নাই আৰু যাক লৈ যথেষ্ট বিভূতিত পৰিছে অভিভাৱকসকল বিভূতিত পৰিছে শিক্ষাৰ্থীসকল বিভূতিত পৰিছে তাতোতকৈও দুর্ভাগ্যজনক কথা যে এইসমূহ বিদ্যালয় কোনোখন বিদ্যালয় যদি ২৫ বছৰ পূৰ্বৰ পৰাই সেৱা আগবঢ়াই আহিছে কোনোখনে ২৯ বছৰে সেৱা আগবঢ়াই আহিছে মই এখন বিদ্যালয়ৰ পৰিৱেশ দেখুৱাইছোঁ টিয়কৰ কাৱৈমাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় ১৯৯৫ চনতে ইয়াতে যি আচলতে উচ্চতৰ মাধ্যমিকৰ যিটো দুইটা শাখা একাদশ আৰু দ্বাদশ এই দুয়োটা শাখা মুকলি কৰি দিছিলে আৰু তেতিয়াৰে পৰাই ধাৰাবাহিকভাৱে ২৯টা বছৰে ইয়াত সেৱা আগবঢ়াই আহিছিলে ছাত্ৰ ছাত্ৰীক শিক্ষাদান কৰি আহিছিলে কিন্তু সেইসকল শিক্ষক আজি নিথৰুৱা হৈ পৰিছে তেওঁলোকে অন্ধকাৰ দেখিছে কেৱল মাত্ৰ হঠাৎ যি সিদ্ধান্ত গ্ৰহণ কৰিছে এই যে ইতিমধ্যে মাত্ৰ এটা দিন পূৰ্বে যি আচলতে পৰ্টেলৰ দৰ্পণ পৰ্টেলত যেতিয়া তেওঁলোক আচলতে এডমিশ্যনৰ কাৰণে যিটো আচলতে তেওঁলোকক যি আচলতে পাছৱৰ্ড প্ৰয়োজন হয় বা তেওঁলোকৰ যিটো কৰ্তৃত্ব থাকে সেই কৰ্তৃত্বটো বন্ধ কৰি দিয়াৰ পিছতে কিন্তু তেওঁলোকৰ মাজত হাহাকাৰ লাগিছে মোৰ এগৰাকী শিক্ষক এই বিদ্যালয়ৰ এগৰাকী শিক্ষয়িত্ৰী আছে মই আপোনাৰ পৰাই গোটেই কথাখিনি জানিব লাগিব যে কেনেকুৱা ধৰণে আপোনালোকে যিহেতু এটা কিমান আপুনি কেতিয়াৰ পৰা ইয়াত শিক্ষকতা কৰি আছে 2005 চনৰ পৰা এই বিদ্যালয়ত শিক্ষকতা কৰি আছো কিন্তু এই বিদ্যালয়খন মোতকৈ বহুত আগত 1995 চনৰ পৰা একাধিক্ৰমে চলি আহিছে আৰু বিগত পাঁচ বছৰমান ১০০% ফলাফল লাভ কৰিছে কেতিয়াবা 90% কেতিয়াবা 95% কেতিয়াবা 100% এনেকৈ আমাৰ ফলাফল দি থকা হৈছে আমাৰ বিদ্যালয়খন যিহেতু টিয়কৰ পৰা প্ৰায় ৬-৭ কিলোমিটাৰ ভিতৰুৱা অঞ্চল আৰু ইয়াৰ অঞ্চলটোৰ মানুহখিনিও যথেষ্ট দৰিদ্ৰ অৰ্থনৈতিকভাৱে পিছপৰা গতিকে এই মানুহখিনিক ছাত্ৰ ছাত্ৰীসকলে যাতে শিক্ষাৰ সুবিধাকণ পায় এই উদ্দেশ্যে আমি এই বিদ্যালয়খনত পাঠদান দি আহিছোঁ আৰু যোৱা বছৰলৈকে ঠিকে আছিল এইবছৰ হঠাৎ আমাৰ পৰ্টেলটো খোল নোখোৱা হৈ গৈছে ইনএক্টিভ দেখাইছে আৰু আমি খবৰ কৰি গম পোৱা মতে প্ৰায় ৩৩খন বিদ্যালয় উচ্চতৰ মাধ্যমিক বিদ্যালয় এই অৱস্থা হৈছে এতিয়া হাতত মাত্ৰ দুটা দিন আছে আজি দিনটো আৰু কাইলৈ দিনটো পৰ্টেলৰ সময়সীমা 15 তাৰিখলৈকে দিয়া হৈছিল যদি আমি এই মুহূৰ্তলৈকে ল'ৰা ছোৱালীখিনিক এডমিশ্যন দিব নোৱাৰোঁ ছাত্ৰ ছাত্ৰীসকলক আমি ৰখাই থ'বলৈও বিপাঙত পৰিছোঁ কিন্তু ক'বলৈ আঁতৰি আনত ব্যৱস্থা গ্ৰহণ কৰিবলৈ তেওঁলোকক কোৱা হৈছে যদিও তেওঁলোকো যথেষ্ট বিপাঙত পৰিছে ইতিমধ্যে বহুততে দৰ্পণৰ এটা লিমিট আছে বোলে সেই সীমাৰ বাহিৰত ল'ৰা ছোৱালী এডমিশ্যন দিব নোৱাৰে গতিকে তেওঁলোকেও হাহাকাৰ দেখিছে আমিও সন্মুখত পথটো একেবাৰে অন্ধকাৰ দেখিছোঁ কাৰণ আমি চৰকাৰীভাৱে এতিয়ালৈকে একোৱে পোৱা নাই তথাপিও আমি কিন্তু আমাৰ পাঠদান নিৰৱচ্ছিন্নভাৱে কৰি আহিছোঁ প্ৰতি বছৰে ভাল ফলাফল বিদ্যালয়ে দেখুৱাই আহিছে আৰু আমাৰ প্ৰতিজন অভিজ্ঞ শিক্ষক প্ৰত্যেকৰে শিক্ষাগত অৰ্হতা ভাল আৰু তাৰোপৰি আমাৰ বহুকেইজন শিক্ষক আছে মই দুবাৰকৈ টেট কোৱালিফাইড হৈছোঁ কিন্তু স্কুলখনৰ ভৱিষ্যতৰ কথা চিন্তা কৰি ল'ৰা ছোৱালীৰ ভৱিষ্যতৰ কথা চিন্তা কৰি এই বিদ্যালয়খন এৰি যাব নোৱাৰিলোঁ অথচ এই মুহূৰ্তত আমাৰ সন্মুখত একো বাট নাই কাৰণ আমাৰ প্ৰত্যেকৰ বয়সৰ উচ্চসীমা অতিক্ৰম কৰিছে এতিয়া আমি সন্মুখৰ গোটেই পথটো অন্ধকাৰ দেখিছোঁ এতিয়া চৰকাৰৰ যি এই হঠকাৰী সিদ্ধান্ত এই সিদ্ধান্ত আচলতে আমি বিপাঙত পৰাৰ লগতে শিক্ষা বিভাগক আচলতে আমি তীব্ৰ গৰিহণা দিবলৈ বাধ্য হৈছোঁ এতিয়াও মুখ্যমন্ত্ৰী মহোদয়লৈ বিনম্ৰতাৰে অনুৰোধ জনাইছোঁ অন্ততঃ এবাৰ আমাৰ নিচিনা বিদ্যালয়বোৰ পৰিদৰ্শন কৰক আৰু তাৰপিছত আপুনি বিহিত ব্যৱস্থা গ্ৰহণ কৰক ধন্যবাদ হয় আমি বিনা বেতনে সেৱা আগবঢ়াই আহিছোঁ কিমান বছৰ হৈছে আপোনাৰ ১৮ বছৰ মোৰ ১৮ বছৰ আৰু বাকী শিক্ষকসকলৰ প্ৰায় ২৯ বছৰ
মই এই বিদ্যালয়ৰ যিগৰাকী অধ্যক্ষ মতে অধ্যক্ষা আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ আপোনালোকে কোনো লিখিত ইয়ালৈ নিৰ্দেশনা আহিছেনে যে এডমিশ্যনৰ কাৰণে বা আপোনালোকে যে এডমিশ্যন ল'ব পৰা নাই আজিলৈকে এই কথাখিনি লিখিতভাৱে আপোনালোকক জনাইছেনে পৰ্টেল যিটো দৰ্শন পৰ্টেল খোল খোৱা নাই বুলি যে যিটো কথা কৈছে নমস্কাৰ আমি এতিয়ালৈকে কোনো লিখিত ইয়াত একো অৰ্ডাৰ আমি পোৱা নাই আমাৰ ইয়াত যিহেতু চলি আছে 1995 চনৰ পৰা আমিও 15 তাৰিখে আমি এডমিশ্যনৰ ব্যৱস্থা কৰিছিলোঁ ফৰ্মবিলাক ইতিমধ্যে আমি জমা লৈছোঁ ইয়াৰ পৰা উত্তীৰ্ণ হৈ যোৱা ছাত্ৰ ছাত্ৰীসকল এইখনেই একমাত্ৰ মানে আমাৰ শিক্ষানুষ্ঠান এই বৃহত্তৰ অঞ্চলটোৰ 15খনৰ বেছি গাঁও আছে তেওঁলোকে অৰ্থনৈতিকভাৱে পিছপৰা অঞ্চলৰ ৰাইজে এই বিদ্যালয়খনৰ পৰা যথেষ্ট আশা কৰে কিন্তু আমাৰ হঠাৎ কালিৰ পৰা আমাৰ পৰ্টেলটো আমি গম পাইছোঁ যে আমি মৌখিকভাৱে এটা অৰ্ডাৰ ওলাইছে যে এনেকুৱা অপ্ৰাদেশিকৃত বিদ্যালয়সমূহৰ যিটো পৰ্টেল সেইটো খোলেই হোৱা নাই পাছৱৰ্ডটো ইনএক্টিভ দেখায় গতিকে মানে আমি এতিয়া কি ব্যৱস্থা গ্ৰহণ কৰিম সেইটো আমি একো উপায় নোপোৱা হৈছোঁ কালি এখন ৰাজহুৱা সভা অনুষ্ঠিত হৈ যায় বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি মহোদয় আৰু প্ৰাক্তন ছাত্ৰ ঐক্য মঞ্চৰ অভিভাৱকসকল ছাত্ৰ ছাত্ৰীসকল উপস্থিত আছিল তেতিয়া এটা সিদ্ধান্ত লোৱা হৈছে যে সাময়িকভাৱে অন্তত 15 তাৰিখলৈকে যদি আমি লিখিত অৰ্ডাৰটো নোপোৱালৈকে এডমিশ্যনটো স্থগিত ৰখা হওক মই আকৌ অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ যদি এইবাৰ আপোনালোকে এডমিশ্যন ল'ব নোৱাৰে ইয়াতে ল'ৰা ছোৱালী ৰাখি থ'ব নোৱাৰিব আচলতে এতিয়া যদি আমি এডমিশ্যন দিব পৰা নাযায় ল'ৰা ছোৱালীখিনি আমি ৰাখি থ'ব নোৱাৰোঁ ল'ৰা ছোৱালীখিনিৰ ভৱিষ্যতৰ কথা আছে ৰেজিষ্ট্ৰেশ্যন নহ'লে তেওঁলোকে পৰীক্ষা দিব নাপাব গতিকে আমি ল'ৰা ছোৱালীখিনিক আন ক'ৰবাত ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি নিজে ক'বলৈ বাধ্য হৈছোঁ মানে এটা এয়া অভিসন্ধি নেকি যে এনেধৰণে এইবছৰ আপোনালোকে এডমিশ্যন ল'ব নোৱাৰিলে অহা বছৰ ইয়াতে ল'ৰা ছোৱালী নাথাকিব চৰকাৰে বন্ধ কৰি দিব এনেকুৱা এইটো হ'ব পাৰে এইটো কিবা কৌশল হ'ব পাৰে আমি তেনেকৈ ভাবিবলৈ বাধ্য হৈছোঁ কিন্তু আমি যোগাযোগ নকৰাও নহয় আমি গুৱাহাটী কৰ্তৃপক্ষৰ লগতো আমাৰ স্কুলবিলাক লগ লাগি প্ৰতিনিধিসকলে যোগাযোগ কৰিছিলে তাত কিন্তু এই পৰ্টেলটো খুলি দিব পৰা নাযাব বুলি মৌখিক উত্তৰ দিছে আচলতে লিখিত একো দেখুওৱা নাই মৌখিক উত্তৰ আমাৰ প্ৰতিনিধিসকলক মই অভিভাৱক আছে মই অভিভাৱকৰ পৰা জানিব লাগিব মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ আপোনাৰ ছোৱালীয়ে নে ল'ৰা পাছ কৰিছে ইয়াৰ পৰা পাছ কৰিছে ছোৱালী হয় ৰিষ্টা গগৈ আমি বহুত আশাবাদী কাৰণ আমাৰ বানপীড়িত অঞ্চলত ইয়াত 17খনকেও গাঁও অন্যান্য আপোনাৰ টিয়কৰ ফালৰ পৰাও আমাৰ এই উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আপোনাৰ পাঠদান কৰিবলৈ আহে আৰু গতিকে আমাৰ এই দৰিদ্ৰ সীমাৰেখাৰ তলত থকা অভিভাৱকৰ কিয়নো টিয়কত বা জুনিয়ৰসকলে প্ৰাইভেট কোনো অনুষ্ঠানতে আমাৰ দিব পৰা ক্ষমতা নাই গতিকেলৈ আমি বহুত আশাবাদী যে আমাৰ এনেকুৱা এটা আজি এই 29 বছৰ 30 বছৰে চলিত এখন বিদ্যালয় আনুষ্ঠানিকভাৱে তেওঁলোকে বিনা বেতনেৰে যেতিয়া ইমান এটা ভাল ৰিজাল্ট কৰি আমাৰ ইয়াৰ পৰাই ভাল ভাল একোজন হত অভিযন্তা ধৰক ছিনিয়ৰ ইঞ্জিনিয়াৰ তেনেকুৱা ভাল ভাল ধৰণৰ পোষ্টত তেওঁলোকে কৰ্মগত কৰি বৰ্তমানলৈকে আছে আমি আপোনালোকে যদি ইয়াত ছোৱালীজনী এডমিশ্যন দিব নোৱাৰে আপোনালোকৰ সমস্যা হ'ব সমস্যা আমাৰ ভালকেই হ'ব কাৰণ কিয় আমি ইয়াৰ পৰা এই 7 কিলোমিটাৰ ৰাস্তা আপোনাৰ টেম্পুত আমাৰ প্ৰত্যেক দিনে দিব পৰা সক্ষমতা নাই আৰু তেওঁলোকক চাইকেল এখন দি পঠিয়ালেও হয়তো বৰষুণৰ বতৰত তেওঁলোক যাব নোৱাৰা অৱস্থা হ'ব আৰু বানপীড়িত অঞ্চল কাৰণ আমাৰ ৰাস্তা পদূলিও ঠিক নহয় বানপীড়িত অঞ্চলত কোনো পধ্যে আমাৰ ল'ৰা ছোৱালী তেনেকৈ যাব পৰা সম্ভৱ বুলি আমি নাভাবোঁ এতিয়া ইয়াত পঢ়িবলৈ নাপালে ল'ৰাটো পঢ়ুৱাব নোৱাৰিব নেকি পঢ়ুৱাব নোৱাৰিম বুলিয়েই ভাবিছিলোঁ আৰু ল'ৰা ভিতৰতো এতিয়াতো চেষ্টাটো কৰিবই লাগিব মোৰ ল'ৰা পাছ কৰিছে ইয়াৰ পৰা মই ইয়াতে দিম বুলি আশা কৰি আছিলোঁ আজি এতিয়া এডমিশ্যন ল'বলৈ আহি গম পাইছোঁ যে স্কুলত এডমিশ্যন দিব পৰা নহ'ব সেইকাৰণে আমি মানে পূৰা 90% আমি বিপদত পৰিছোঁ কিয়নো আমি 7 কিলোমিটাৰ 8 কিলোমিটাৰ ল'ৰাটো অতিক্ৰম কৰিবলৈ এখন চাইকেল কিনি দিব পৰা আমাৰ সমৰ্থ নাই আৰু 100 টকাকৈ ডেইলি মানে টেম্পু ভাড়া আমাৰ দিবলৈ সমৰ্থ নাই মানে তাক পঢ়ুৱাব পৰাই নাযায় পঢ়ুৱাব পৰা একেবাৰে সমৰ্থ নাই আৰু ল'ৰাটো মানে আগ্ৰহী কাৰণে আমি ভিতৰত ৰখাই থ'ব নোৱাৰোঁ কাৰণে কিয়নো আমাৰ নৱপ্ৰজন্মৰ কাৰণে এইটো একেবাৰে পূৰা সমস্যা হৈ পৰিছে সেইকাৰণে আমি চৰকাৰলৈ অনুমোদন জনাইছোঁ অনুৰোধ কৰিছোঁ যাতে আমাৰ নতুন প্ৰজন্মৰ কাৰণে আমাৰ ল'ৰা ছোৱালীখিনিৰ কাৰণে শিক্ষা ব্যৱস্থাটো মানে উন্নত কৰি তোলে আৰু অনুষ্ঠানটো মই আপোনাৰ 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 ল'ৰাও আছে নেকি নাই মোৰ ছোৱালী এজনী আছে আপোনাৰ ছোৱালী আছে আপুনি কি কৰে মই দিন হাজিৰা কৰোঁ
আপুনি ইয়াত এডমিশ্যন দিবলৈ আহিছিল? অঁ, ইয়াত এডমিশ্যন দিবলৈ আহিছিলোঁ। আজি এতিয়া শুনি পাইছোঁ ইয়াত এডমিশ্যন নহয় বুলি কৈছে। এতিয়া আমি কি কৰিম? আৰু টিয়েকটোতো বহুত দূৰ আমাৰ ইয়াৰ পৰা, ধৰি লওক মানে প্ৰাইভেট স্কুলত বা বেলেগত পঢ়োৱাবলৈ সক্ষম নহ'ব? নাই, আমি নোৱাৰিম, মানে ইমানতে সমাপ্ত হৈ যাব, ইয়াৰ পৰা পঢ়িব নোৱাৰিব আৰু। নোৱাৰিব, এতিয়া আমি কি কৰিম? ইয়াতে এডমিশ্যন ল'বলৈ আহিছিলা নেকি? কি নাম তোমাৰ? নমস্কাৰ, মোৰ নাম শ্ৰী পংকজ ছবি দাস। ইয়াতে এতিয়া এডমিশ্যন নহ'ব? নহ'ব বুলি কৈছে। আমি এতিয়া অসুবিধা হ'ব নহয় ইমান দূৰলৈ 7-8 কিলোমিটাৰ যাবলৈ। তোমাৰ এডমিশ্যন ল'বলৈ আহিছিলোঁ? মই এডমিশ্যন ল'বলৈ আহিছিলোঁ ইয়াত। এতিয়া এডমিশ্যন ল'বলৈ আহি ইয়াত এডমিশ্যন নহয় বুলি কৈছে। এতিয়া আমি ইমান দূৰ যাবলৈ, এতিয়া বহুত দূৰ হয় আমাৰ কাৰণে, অসুবিধাও হ'ব আৰু ইয়াৰ পৰা 7-8 কিলোমিটাৰ যাবলৈ হ'ব। ইমান দূৰ যাবলৈ আৰু আমাৰ সদায় খৰচো লাগিব, ইমান অহা যোৱা কৰি ইমান খৰচ কৰিব পৰা অৱস্থা নাই, অৱস্থা নাই আমাৰ খৰচ কৰিবলৈ ইমান। এয়াই এইটোৱে হৈছে পৰিৱেশ। মই কৈছোঁৱে যে অত্যন্ত এটা দুৰ্ভাগ্যজনক খবৰ এই মুহূৰ্তৰ, যিহেতু যদি এনেধৰণে যিকেইখন যোৰহাট জিলাত এই মুহূৰ্তলৈকে আমাৰ হাতত পৰা খবৰ অনুসৰি 3খনকৈ অপ্ৰাদেশিকৃত বিদ্যালয় বন্ধ হৈ পৰিছে। উচ্চতৰ মাধ্যমিক বনাই উচ্চতৰ মাধ্যমিক বিদ্যালয়, কাৱৈমাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু ধেনুচোচা উচ্চতৰ মাধ্যমিক বিদ্যালয়, এই 3খনকৈ যোৰহাট জিলাতে বন্ধ হৈ পৰিছে। মূলত মই যিখন বিদ্যালয়ত উপস্থিত আছোঁ এই বিদ্যালয়খন অত্যন্ত গুৰুত্বপূৰ্ণ। ইয়াতে ধাৰাবাহিকভাৱে 100% উত্তীৰ্ণৰে এই বিদ্যালয়খনৰ ইতিমধ্যে নাম আছে, সুনাম আছে। কিন্তু তেওঁলোকৰ যি আচলতে যিখিনি আচলতে কৰণীয়, সেই কৰণীয়খিনিও ইতিমধ্যে কৰিছে। 1995 চনতে স্থাপন হোৱা এখন বিদ্যালয়, যাৰ পৰিণতিত আজি যি আচলতে পৰ্টেলত যেতিয়া তেওঁলোকে দৰ্পণ খুলিব নোৱাৰাৰ যিটো আচলতে তেওঁলোকৰ অথৰিটি নাইকিয়া কৰি দিছে, তাৰপিছতে কিন্তু কেৱল শিক্ষকসকলেই নহয়, যিসকল শিক্ষকে বছৰ বছৰ এটকা নোপোৱাকৈ বিনা বেতনেৰে তেওঁলোকে সেৱা আগবঢ়ালে, তেওঁলোকৰে সমস্যা নহয়, কিন্তু এইসকল অভিভাৱকৰ, যিসকল অভিভাৱকে দিন হাজিৰা কৰে। ইতিমধ্যে এগৰাকী অভিভাৱকে কৈছে যদি ল'ৰাটো ইয়াত পঢ়িব পৰা নাযাব তেতিয়া কিন্তু তেওঁ সেই ল'ৰাটো তেওঁৰ ল'ৰাজন কিন্তু ইয়াতে শিক্ষা সামৰিব লাগিব। এনে ঘটনা সংঘটিত হৈছে, যাক লৈ কিন্তু তেওঁলোকে বাৰে প্ৰতি চৰকাৰক আহ্বান জনাইছে ইয়াৰ এটা কিবা ব্যৱস্থা কৰিব লাগে, এইসকল ছাত্ৰ ছাত্ৰীৰ মুখলৈ এবাৰ চৰকাৰে চাব লাগে বুলিও তেওঁলোকে এই মুহূৰ্তত অৱগত কৰিছে।